Hello friends, welcome back to the channel and wish you all a very happy Diwali. Aru sab amar colony tu ki dhoron duniya ka pohara sokol pura lighter e pohara tulise ei colony tu ar khub bhal leise aru khonta bisoy ulai jam what is city jitu oribe ei Diwali homor ei kotha kin dekhuabo chesta korim mor ei video tu tete sompurno sabo hekhole sabo video tu bhal lagibo apan sokoluke tete arambho koru video tu Our friends, ঘৰৰ ভিতৰ সাকি আৰু ৰংগলিৰে এনেকৈ সজাই তোলা হৈছে আৰু ঘৰ এনেকৈ পটকা আটছ বাজিৰে অলমান ফুটি গৈলো ফেমিলি হৈতে আৰু আহিলু এখন সুন্দৰ মণ্ডপলৈকে যত হৈ আছে কালী পূজা আৰু সব এন্টিকেটৰ পৰা কি সুন্দৰকৈ সজাইছে আৰু ভিতৰত সকলোৰে আকৰ্ষণৰ বাবে সব সেলফি পইণ্টৰ ব্যৱস্থা কৰিছে আৰু বহু ভিতৰত আছে পূজা মণ্ডপ সকলোখিনি দেখুৱাই আছো সব মই চেষ্টা কৰিলোঁ কেইখনমান পূজা দেখাবলৈ আপোনালোকক বশিষ্ঠৰে হয় আৰু বৰ্তমান বশিষ্ঠৰ নতুন বজাৰৰ পূজাখনত আছোঁ এখন অলপমান চাওঁ তো ফ্ৰেণ্ডছ গুৱাহাটীৰ ৰিহাবাৰীৰ পৰা ষ্টাৰ্ট কৰিছোঁ দিৱালী ব্লগটো আৰু ৰিহাবাৰীৰ পৰা আপোনালোক দেখুৱাই আছোঁ কেনেকুৱা লগা হৈছে গুৱাহাটীখন এই দিৱালীৰ সময়ত আৰু বহুত ঠাইত অলৰেডি বহুত পূজা হৈ আছে কালী পূজা তো দেখা হ'ব ৰিহাবাৰীৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু শেষ কৰিম জানিটো খানাপাৰা অভাৰব্ৰিজৰ সন্মুখত তোমালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো খুবেই ভাল পাব চক ফ্ৰেণ্ড কি সুন্দৰ লগা হৈছে ৰিহাবাৰীৰ দৃশ্য কালী পূজা এখন হৈ আছে ইয়াতে আৰু এনেকৈ জেগাই জেগাই কালী পূজা হৈ আছে ইয়াতে পল্টন বজাৰ নেপালী মন্দিৰ আমি নেপালী মন্দিৰ হয় পল্টন বজাৰ ৰিটাৰ্ণ ল'ম তাৰপিছত যাম ডি এছ ৰোড হয় খানাপাৰা তো ফ্ৰেণ্ডছ আমি আছোঁ পল্টন বজাৰ দেখিছে দিৱালীৰ কাৰণে মানুহ কম আছে ৰাস্তা পৰা ফ্ৰী তো আমি সুন্দৰকৈ দেখুৱাম আপোনালোকক সিটিৰ ভিউটো পাৰোহি উলুবাৰী ফ্লাইঅভাৰ এই ব্লকটো ফ্লাইঅভাৰক এনেকৈ সজাই তোলা হৈছে আপোনালোকে খুব ভাল পাব চাই পেলাই চাই থাকক ফ্ৰেণ্ডছ লগা হৈছে এনেকুৱাটো খুব কমেই দেখিবলৈ পোৱা যায় কাৰণ আমি এনেকুৱা ফেষ্টিভেল ঘৰত থাকোঁ ফেমিলিৰ টাইম স্পেণ্ড কৰিছিলোঁ বাহিৰত ওলাই খুব কমকৈ অহা হয় মই আজি এটা চাঞ্চ পাইছোঁ সেইবাবে মই ভিডিঅ'টো ৰেকৰ্ডিং কৰিলোঁ আপোনালোকৰ বাবে
Belas lah, loket. City center. Palu ini banget beri beri. Aku ya tahu, ekor dorai dekik siapa lagi sih yang kayak. Jadi ini sih, kok kalah lagi sih ya tuh. Market, di supermarket paling sih harus jatuh kisinya teh, tak? Dan ini kisinya agak pelat ya. Supermarket kalau saya baru dia sudah dia tahu, ini diskon lagi kumur laga ya. Wow. Baik dulu kami downtown atau downtown atau apa lagi tahu shopping mall office di Bandung kok ada
dan pai guru 6 mile atau 6 mile ur tau sundor dan 6 mile ini itu akan dari ke sundor ko pada ke bispot kalau saya hotel Lily, hal. Ini lab, tuh sulit lagi bata. Program mulai dari dua. Set fair. Ayo mulai kan, satu jam tak. আৰু ফ্ৰেণ্ডছ মোৰ সন্মুখত আছে খানাপাৰা ফুড ব্ৰিজটো আৰু গুৱাহাটী আটাইতকৈ ধুনীয়াকৈ সজাইছে এই ফুড ব্ৰিজটো চাওক কি সুন্দৰকৈ আৰু ফাইনালি ফ্ৰেণ্ডছ আহি গলো ঘৰত আৰু আমাৰ কলনিটো চাওক এটা ফলো কৰা কি সুন্দৰকৈ সজাইছে আমাৰ কলনিটো দেখা কৰো ভিডিওটো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল লাগিল লাইক এটা কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব মোটিভেট কৰিব তেন্তে আজি এই ভিডিওটো ইয়াৰে সামৰিছো ধন্যবাদ।